Transcendental meditation হল এটা একদম সহজ সৰল খুব সিম্পল মেন্টাল ৰিলেক্সেশ্যন আৰু তাৰ অভ্যাসৰ দ্বাৰা পিছলৈ যেতিয়া আমি অলপ অলপকৈ প্ৰেক্টিচ কৰিম তেতিয়া দেখা পাবা যে মনৰ যোনটো স্থিৰতা এইটো কমি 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 এটা সময়ত যোনটো ভাৱৰ আমাৰ হেৰি থাকে কোৱাণ্টাম থাকে ভাৱটো লাহে লাহে কমি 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 এটা সময়ত আমি ভাৱাতীত স্থিতি এটা অনুভৱ কৰোঁ which is very unique. আমি যেটো ট্ৰান্সেন্ডেন্টাল মেডিটেশ্যনৰ প্ৰগ্ৰাম কৰিলোঁ ষ্টুডেণ্টৰ ভিতৰত ক্লাছ 1ৰ পৰা 12 লৈকে ষ্টুডেণ্টখিনি আছিলে তাৰ পৰা উপলব্ধি হৈছে যে ষ্টুডেণ্টখিনি যথেষ্ট বেনিফিটেড হ'ব আৰু ষ্টুডেণ্টখিনিৰ মাজত কিছু কিউৰিচিটি দেখিছোঁ তেওঁলোকে কিছু জানিবৰ ইচ্ছাও প্ৰকাশ কৰিছে আগন্তুক দিনবিলাকত আমি আশা কৰিম যে শিক্ষকসকলে শ্ৰেণী পাঠদান কৰাৰ ক্ষেত্ৰত সুবিধা পাব ছাত্ৰ ছাত্ৰীসকলেও নিজৰ যিখিনি ষ্ট্ৰেছ আছে সেইখিনি নাইকিয়া কৰাত সহায়ক হ'ব আৰু অভাৰঅল স্কুলখনৰ ডিচিপ্লিন মেইনটেইন কৰাৰ ক্ষেত্ৰত পাংচুৱেলিটি মেইনটেইন কৰাৰ ক্ষেত্ৰত বা স্কুলখনৰ এটা পজিটিভ বাতাবৰণ সৃষ্টি কৰাৰ ক্ষেত্ৰত এই মেডিটেশ্যনৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত হ'ব